আমি আজিৰ ভিডিঅ'টোত আলোচনা কৰিম ইফ ক্লজ। ইফ ক্লজৰ যিমানবোৰ টাইপ আছে সকলো টাইপৰ বিষয়ে অকণমান আলোচনা কৰি প্ৰথম টাইপটোৰ বিষয়ে ইয়াতে আলোচনা কৰিম। তাৰ আগতে আমি অকণমান ইফ ক্লজটো কেনেকৈ হয়, কি ধৰণৰ হয় তাৰ বিষয়ে অকণমান অভাৰভিউ ল'ম। তাৰপিছত আমি আলোচনা কৰিম টাইপ 1। অ'কে, চ' ইফ ক্লজৰ 4টা আমি টাইপ দেখিব পাওঁ। তাৰে প্ৰথম টাইপটোৰ আমি যিটো ফৰ্ম আছে আমি অকণমান চাওঁ। যদি প্ৰথম টাইপৰ যিটো ফৰ্ম আছে চিম্পল প্ৰেজেণ্টত থাকিলে মেইন ক্লজটো, যদি ইফ ক্লজটো যদি চিম্পল প্ৰেজেণ্টত থাকে, মেইন ক্লজটো চিম্পল প্ৰেজেণ্টত থাকে। দ্বিতীয়টো হৈছে ইফ ক্লজটো চিম্পল প্ৰেজেণ্টত থাকিলে দ্বিতীয়টো হ'ব উইল বা ফিউচাৰৰ লগত থাকিব, উড থাকিব বা উইল থাকিব। আৰু তৃতীয়টো হৈছে যদি চিম্পল পাষ্টত থাকে, ইফ ক্লজটো যদি চিম্পল পাষ্টত থাকে ইয়াতে আহিব মেইন ক্লজত উড আহিব বা ইয়াতে শুড আহিব, মাইট আহিব, আৰু বাকীখিনি এনেকৈ হ'ব। আমি আলোচনা কৰিম এতিয়া টাইপ 4। টাইপ 4ত কি হ'ব, যদি ইফ ক্লজটো যদি পাষ্ট পাৰফেক্টত থাকে মেইন ক্লজটো উড হেভ ডান, উড থাকিব, হেভ থাকিব, আৰু এইটো ডু দিছ ডান, পাষ্ট পাৰ্টিচিপল ইয়াৰ ফৰ্ম আহি যাব। গতিকে আমি অকণমান ছাপ'জ আমি ইয়াৰে এক্সাম্পল হিচাপে লৈছে, আমি কিছুমান যেনেকৈ V1, V2, V3, আমি V1, V2, V3 হিচাপে ব্যৱহাৰ কৰিম। যেনেকৈ স্মকৰ V1 হৈছে স্মকৰ V1, আৰু V2 হৈছে পাষ্ট টেন্সত হ'ব স্মকড। অ'কে, আৰু V3 বুলি ক'লে পাষ্ট পাৰ্টিচিপলতো ইয়াতে স্মকডে আমি ব্যৱহাৰ কৰিম, স্মকড। আমি এইখিনি জাষ্ট এটা স্মক যিটো ভাৰ্ব আছে এইটো এক্সাম্পল হিচাপে লোৱা হৈছে। গতিকে মই এইটো V1, V2, V3 ইয়াতে অকণমান দেখুৱাই দিছোঁ, স্মকড। অ'কে, চ' ইয়াতে যিটো প্ৰথম টাইপ আছে, আমি আগতে কৈছিলোঁ যে প্ৰথম টাইপত যদি ইয়াতে যদি চিম্পল যদি প্ৰেজেণ্ট হয় তেতিয়াহ'লে এইটো চিম্পল প্ৰেজেণ্টেড হ'ব বা এইটো চিম্পল প্ৰেজেণ্টত হ'ব বা চিম্পল প্ৰেজেণ্টত হ'ব পাৰে বা আদেশমূলক বাক্য হ'ব পাৰে। যেনেকৈ হি স্মকছ, স্মকৰ লগত থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ এছ আহিছে। ইফ হি স্মকছ, ইফ ক্লজৰ লগত ইফ হি স্মকছ হি মে ফেইলছ দ্য ড্ৰাইভিং টেষ্ট। অ'কে, চ' ইফ হি স্মকছ, যদি তেওঁ চিগাৰেট খায়, হি মে ফেইলছ দ্য ড্ৰাইভিং টেষ্ট, অৰ ডু নট লেট হিম কাম, তেখেতক আহিবলৈ নিদিবা। আমি এই বাক্যটো ইয়াতো দেখিছোঁ যে ইফ হি স্মকছ হি মে ফেইলছ। গতিকে আমি আগৰ যিটো আমি পাইছিলোঁ যে চিম্পল প্ৰেজেণ্ট দুটাই চিম্পল প্ৰেজেণ্টত আছে। ছেকেণ্ডত ইফ হি স্মকছ, এইটো আমি ইফ হি স্মক এইটো চিম্পল প্ৰেজেণ্টত আছে। হি উইল ফেইল দ্য ড্ৰাইভিং টেষ্ট হি ফেইল কৰিব যদি হি স্মক কৰে। হি উইল, গতিকে এইটো চিম্পল প্ৰেজেণ্টত আছে আৰু এইটো চিম্পল পাষ্টত আছে। এইটো টাইপ 2। টাইপ 3ত আমি দেখোঁ ইফ হি স্মকটো আছে V1, V2ত আছে। ইফ হি স্মকড হি উড ফেইল দ্য ড্ৰাইভিং টেষ্ট, যদি হি স্মক কৰিলেহেঁতেন, ইফ হি স্মকড হি উড ফেইল দ্য ড্ৰাইভিং টেষ্ট, সি স্মক কৰিলে সি ড্ৰাইভিং টেষ্ট ফেইল কৰিব। অ'কে, গতিকে আমি তাৰ যিটো চিম্পল পাষ্টৰ যিটো টাইপ 3 আছে, উডৰ সহায়ত এই বাক্যটো আমি ব্যৱহাৰ কৰিম। টাইপ 4ত আছে ইফ হি হেড স্মকড হি উড হেভ ফেইল দ্য ড্ৰাইভিং টেষ্ট। অ'কে, ইয়াতে ইফ হি হেড স্মকড হেড আছে, স্মকড আছে, হি উড হেভ ফেইল দ্য ড্ৰাইভিং টেষ্ট। এইটো আমাৰ ফৰ্ম হয় আটাইবোৰ ক্লজৰে, এই 4টা মেইন ফৰ্ম হয়। আমি এটা এটাকৈ আলোচনা কৰিম।
এতিয়া আমি আলোচনা কৰিম ইয়া প্ৰথমটোৰ বাক্য কিছুমান আলোচনা কৰিম প্ৰথমটোত আমি আগতে কৈছোঁ যে ইফ থাকিব তাৰপিছত প্ৰেজেণ্ট চিম্পল প্ৰেজেণ্ট থাকিব বা চিম্পল প্ৰেজেণ্টো থাকিব পাৰে ইম্পাৰেটিভো থাকিব পাৰে গতিকে আমি এই প্ৰথমতে ইয়াতে ইম্পাৰেটিভ লৈ আলোচনা কৰোঁ আদেশমূলক ইফ হি স্মক্স ডন্ট লেট হিম কাম টু আৱাৰ ক্লাছ যদি সি স্মক কৰে তাক আমাৰ ক্লাছলৈ আহিব নিদিবা ডন্ট লেট হিম আমি এইটো কেপিটেলত লিখিম ইম্পাৰেটিভ চেণ্টেন্স হয় ডন্ট লেট হিম to come to our class second to if you see Gita যদি তুমি গীতাক দেখা tell her she needs to come to my office যদি তুমি গীতাক দেখা পোৱা গীতাক আমাৰ অফিচলৈ আহিবলৈ ক'বা tell her she needs to come to my office তাইক ক'বা যে তাই অফিচলৈ অহাটো প্ৰয়োজন আছে she needs এইটো আমি দেখিছোঁ V1 okay so ইয়াতে থাৰ্ডটো আমি উদাহৰণ দেখিছোঁ ইফ ইউ ট্ৰেভেল এবৰ্ড ৰিমেম্বাৰ ইয়'ৰ পাছপৰ্ট বিদেশলৈ যদি ট্ৰেভেল কৰা ৰিমেম্বাৰ এইটো ইম্পাৰেটিভ আদেশমূলক হৈছে ট্ৰেভেলটো যিটো V1 হৈছে এইটো V1 ট্ৰেভেল ইফ ইউ গ' টু এছাম গ' ৱেন গান আমি V1 ব্যৱহাৰ কৰিছোঁ এইটো চিম্পল প্ৰেজেণ্টত আছে যদি তুমি অসমত যোৱা ব্ৰিং চাম হাতীখুলি টি অ'কে হাতীখুলি টি লৈ আহিবা হাতীখুলি টি কাজিৰঙাৰ ওচৰত পোৱা যায় বহুত ফেমাছ হয় এইটো আদেশ হিচাপে কৈছে অ'কে ইফ ইউ গ' টু কাজিৰঙা ক্লিক চাম বেষ্ট ফটো যদি কাজিৰঙাত যোৱা ইফ ইউ গ' এইটো কি হৈছে চিম্পল প্ৰেজেণ্টত হৈছে এইখিনি চিম্পল প্ৰেজেণ্টত ইফ ইউ গ' টু কাজিৰঙা ক্লিক চাম বেষ্ট ফটো ইফ অৰ্জুন কামছ অৰ্জুন থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ আৰু প্ৰেজেণ্টত আছে গতিকে এইটো আমি এছ ব্যৱহাৰ হৈছে যেনেকৈ হি স্মক্স আছে ইয়াতে এছ ব্যৱহাৰ হৈছে কল মি ইম্পাৰেটিভ চেণ্টেন্স কল মি অৰ্জুন আহিলে মোক কল কৰিবা ইফ অৰ্জুন কামছ অৰ্জুন যদি আহে মোক কল কৰিবা এনেকৈ টাইপৰ হৈছে বাক্যটো ইফ ইউ ড্ৰিংক ইউ ডণ্ট ড্ৰাইভ যদি ড্ৰিংক কৰা ড্ৰাইভ নকৰিবা ইফ ইউ ড্ৰিংক ডণ্ট ড্ৰাইভ ইউ ড্ৰিংকটো কি হৈছে চিম্পল প্ৰেজেণ্ট ডণ্ট ড্ৰাইভ অ'কে চ' আমি ইয়াৰ ছেকেণ্ডটো চাওঁ যেনে ইফ থাকিব প্ৰেজেণ্ট টেন্স আমি জিৰ' কণ্ডিশ্যন বুলি কয় এইটোক আমি চেণ্টেন্সকেইটা পঢ়ি চাম ইফ দ্য টেম্পাৰেচাৰ ৰিচ 0 ডিগ্ৰী চেলচিয়াছ ৱাটাৰ ফ্ৰিজ যে 0 ডিগ্ৰী চেলচিয়াছলৈকে যদি টেম্পাৰেচাৰ ৰিচ হয় এছ আমি দেখিছোঁ ৱাটাৰ ফ্ৰিজেছ ইয়াতো এছ দেখিছোঁ এইটো V1 এইটো প্ৰেজেণ্ট চিম্পল প্ৰেজেণ্টত আছে আৰু ইয়াৰ যিটো ভাৰ্বটো চিম্পল প্ৰেজেণ্টত আছে গতিকে আমি ইফ ক্লজটো ইয়াতে পাইছোঁ ইফ আমি ইয়াতে প্লাছ যদি আমি লগাই দিওঁ ইফ প্লাছ প্ৰেজেণ্ট টেন্স এইটো ব্ৰেকেটত এই কমাৰে আমি হেৰি কৰিছোঁ আমি এইটো বাৰু কমা কৰি দিছোঁ তেতিয়া আমাৰ বুজাত সহায় হ'ব ইফ ইউ এটা প্লাছ লগাই দিছোঁ ইফ ইউ মিক্স ৰেড এণ্ড য়েলো কমা ইউ গেট অৰেঞ্জ ৰেড আৰু য়েলো মিক্স কৰিলে অৰেঞ্জ কালাৰটো পাবা অ'কে ইফ ইউ মিক্স আছে এইটো চিম্পল প্ৰেজেণ্ট এইটো ইউ গেট চিম্পল প্ৰেজেণ্ট ইফ you don't brush your teeth regularly your teeth decays এইটো ডিকেছৰ এছ আছে অ'কে চ' ব্ৰাছটো এইটো আছে V1ত আছে এইটো চিম্পল প্ৰেজেণ্ট এইটো চিম্পল প্ৰেজেণ্ট ইয়াতে এই চেণ্টেন্সত আছে ইফ ৱাটাৰ ৰিচ 100 ডিগ্ৰী চেলচিয়াছ ইট বইলছ এছ আছে ইয়াতে এছ আছে গতিকে ইফ কণ্ডিশ্যনটো আৰম্ভ হৈছে প্লাছ ৰিচ 100 ডিগ্ৰী চেলচিয়াছ ইট বইলছ এটা কমাটো আছে ইফ ইউ থ্ৰ' salt to water it boils later okay
if you throw soul to water, it boils later. এই বাক্যটো চাওঁ। If I drink coffee at night, যদি মই ৰাতি কফি খাওঁ, I don't sleep whole night, মই ৰাতিটো টোপনি নাযাওঁ। I don't sleep if I drink এইটো V1 আছে। I don't sleep, মই নুশু, whole ৰাতি মই নুশু। Okay, if you freeze water, এইটো V1 আছে, it turns to ice, এইটো V1 আছে। গতিকে আমি এই বাক্যটো দেখিলোঁ, এই বাক্যৰ পেটাৰ্ণকেইটা দেখিলোঁ। এইটো ইফ ক্লজৰ প্ৰথমটো হয়, টাইপ 1 হয়। আমি বাকী টাইপবোৰ আমি আলোচনা কৰিম বাকীবোৰ ভিডিঅ'ত। এই ভিডিঅ'টোত কিবা টাইপৰ মিষ্টেক হ'ব পাৰে বা কিবা কিবি ভুলো হ'ব পাৰে। কিবা যদি ভুল হয় কমেণ্ট বক্সত ক'ব। আৰু আগৰ নেক্সট ভিডিঅ'বোৰ টাইপ 2, টাইপ 3, টাইপ 4 ভিডিঅ'বোৰ নেক্সট আমি আলোচনা কৰিম। এতিয়ালৈকে ইমানে। থেংক ইউ।